এইটো এইফালে চাইছেনে? এইটো কিবা বহুত পুৰণা যেন লাগিছে। পুৰণা এটা খাম্বা। এইফালেদি সোমাই আহিছোঁ মই। এইটো চাওক, যেন কিবা এটা বহুত পুৰণা। ভয় লাগি গৈছে মোৰ ইয়াতে আহি, যেন কিবা এটা আছে ইয়াতে। চৌদিশে মোক একদম নিৰ্জন জেগা, চাৰিওফালে কোনো মানুহ নাই। চাওক, এইটো বৃহৎ এটা খাম্বা। কিবা বহুত আগতে কিজানি দলঙৰ কাৰণে কিবা হেৰি কৰিছিলে। এতিয়া অলপ আঁতৰত এইটো আৰু ইলেক্ট্ৰিকৰ খাম্বা আছে। এইফালেদি পুৰা জংঘল আছে। এইফালে মই আগবাঢ়ি গৈ আছোঁ। বিভিন্ন ধৰণৰ গছ-গছনিৰে ভৰপূৰ, একদম ডাঠ হাবি। এয়া চাওক, মই জুম কৰি দিছোঁ। ৰাস্তা ব্লক হৈ আছে, এইফালে যাব নোৱাৰি। এইফালে আগতে চাগে ৰাস্তা আছিলে, সেইফালে এতিয়া ৰাস্তাটো নাই, পুৰা ব্লক আছে। ভয়ানক কিজানি জন্তু জানোৱাৰ থাকিব পাৰে।